আৰু ৰাজ্যৰ আন প্ৰান্তৰ দৰে ৰহাতো তুংগত উঠিছে নিৰ্বাচনী যুঁজ ৰহা পৌৰসভাৰ 10টা ৱাৰ্ডৰ এটাত ইতিমধ্যে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে বিজেপিৰ প্ৰাৰ্থী বাকী থকা 9টা ৱাৰ্ডত প্ৰতিদ্বন্দ্বিতা কৰিছে মুঠ 21জন প্ৰাৰ্থীয়ে টিকট বঞ্চিত দুগৰাকীয়ে বিজেপি কৰ্মীয়ে নিৰ্দলীয় হিচাপে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা বিপৰীতে এখন আসনত অগপ প্ৰাৰ্থীৰ সৈতে বন্ধুত্বপূৰ্ণ প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে এগৰাকী বিজেপি প্ৰাৰ্থী এই দুটা কাৰকৰ বাবেই ৰহা পৌৰসভাত বেকফুটলৈ আহিবলৈ বাধ্য হৈছে বিজেপি শিবিৰ মই বৰ্তমান উপস্থিত আছো ৰহা পৌৰসভাৰ 5নম্বৰ ৱাৰ্ডত ৰহা পৌৰসভাৰ 5নম্বৰ ৱাৰ্ডতো এতিয়া ব্যাপক প্ৰচাৰ অভিযান চলিছে নিৰ্বাচনৰ আৰু ইতিমধ্যে ৰহা পৌৰসভাৰ যি 5নম্বৰ মহলা সেই 5নম্বৰ মহলাত এবাৰ বিজেপি প্ৰাৰ্থীগৰাকীৰ লগতে এবাৰ নিৰ্দলীয় এগৰাকী প্ৰাৰ্থীয়ে আচলতে বিজেপি পাৰ্টী টোপনি হৈছে বুলি ক'ব লাগিব নিৰ্দলীয় প্ৰাৰ্থীগৰাকী অম্বালিকা কাকতি দাসে বৰ্তমান প্ৰচাৰ অভিযান চলাইছে মোৰ সতীৰ্থক মই সমগ্ৰ পৰিৱেশ দেখুৱাব অনুৰোধ জনালোঁ ইতিমধ্যে যিগৰাকী নিৰ্দলীয় প্ৰাৰ্থী সেই নিৰ্দলীয় প্ৰাৰ্থীগৰাকীয়ে ইতিমধ্যে প্ৰচাৰ অভিযান চলাই আহিছে তেওঁ যি ৱাৰ্ডৰ প্ৰতি ঘৰে ঘৰে গৈ আচলতে মহলাৰ প্ৰতি ঘৰতে গৈ সকলোৰে ঘৰে ঘৰে তেওঁ বৰ্তমান প্ৰচাৰ অভিযান চলাই আহিছে তেওঁৰ লগত সমৰ্থকসকলক লগত লৈ প্ৰচাৰ অভিযান চলাই আহিছে যিহেতু নিৰ্বাচনৰ মাজত মাথো কেইটামান দিন আৰু এনেদৰে বৰ্তমান তেওঁ প্ৰচাৰ অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে সমৰ্থকসকলক লগত লৈ যিহেতু মহলাটোত এইবাৰ কংগ্ৰেছ আৰু অসম জাতীয় পৰিষদে কোনো ধৰণৰ প্ৰাৰ্থী দিয়া নাই মহলাটোত কেৱল বিজেপি দলৰ আৰু নিৰ্দলীয় প্ৰাৰ্থীগৰাকীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব মোৰ মই পোনে পোনে প্ৰাৰ্থীগৰাকীৰ কাষলৈ এবাৰ যাব বিচাৰিছোঁ আপুনি যিহেতু নিৰ্দলীয় প্ৰাৰ্থী হিচাপে মহলাটোত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব আহিছে কেনেকৈ ভাবিলে আপুনি নিৰ্বাচনত অৱতীৰ্ণ হ'ম বুলি আচলতে হয় মই পোনপ্ৰথমে সকলো ৰাইজলৈ মোৰ নমস্কাৰ মই এটা কথাই ভাবিলোঁ যে মোক ৰাইজে উলিয়াই আনিছে আজি মোক জিকাম বুলিয়ে তেওঁলোকে উলিয়াই আনিছে তেখেতসকলে মোক খেলাইছে তেখেতসকলৰ সাহস লৈ তেখেতসকলৰ উৎসাহ লৈ মই ওলাই আহিছোঁ আজি মই সকলো ৰাইজে মোক আগুৱাই আনিছে মই বহুত সুখী হৈছোঁ গোটেই গাঁৱৰ ৰাইজে মোৰ লগত আছে মই ভাবিছোঁ সেইকাৰণে মই উত্তীৰ্ণ হ'ম মোৰ ৰাইজ কাৰণ মোৰ লগত আছে ৰাইজ মানেই ভগৱান